Hey, what's up guys, welcome back to my YouTube channel Milbanum Vlogs. Selamat datang my solo. What's up guys, welcome back to my YouTube channel Milbanum Vlogs. Thanda dinu humai se alop ar ta karone alop matro bhagi bhagi gose pun prothome mor channel tu aji moi mor video tu dia karon ase ami duta man kotha jain thole ati bhal hoy karon bikheshke ami jodi farming koru titia hole pae horuha ke mane kotha লাগ অকমান যদি গুৰুত্ব আমি দিও হৰু মানে কিছমান ফার্মিংৰ ক্ষেত্ৰত গাহৰি লগত থকা কথা তেতিয়া হলে আমাৰ এটো কথা মেইন যে আমি খোৱা খাদ্যবিলাক আমাৰ ওপৰত আমি যদি প্ৰথমতে সাবলে হয় তেতিয়া হলে তাৰ প্ৰতিটো ক্ষেত্ৰত আমি ইয়াত লবলগিয়া কিছমান ঘৰুৱাকে মানে আমি ফিড বনাই লব পাৰো দানা বুলি কওঁ আমি গাহৰিক আৰু এই ক্ষেত্ৰত আমি যেতিয়া খোৱাবলে গিয়া হয় তেতিয়া হলে বহুতটো আমাৰ বিভিন্ন ধৰণৰ আমি এনেকে আহাৰ প্ৰস্তুত কৰি পিনে এহেতক খোৱা পাৰোঁ কিন্তু এহেতক আহাৰ প্ৰস্তুত কৰি খোৱালেও নহয় কিন্তু এহেতৰ খোৱা খাদ্যবিলাক মেইনটেইন কৰিবলৈ হ'লে এহেতক চাফ চিকুণ আৰু খোৱা খাদ্যবিলাক বনোৱাৰ লগতো যতনবিলাক অকণমান চাফ চিকুণকৈ ৰাখিব লাগে এতিয়া ফাইনেলি আমি যেতিয়া গাহৰি মীন পা গাহৰি পা পোহা হয় সেই মুহূৰ্তত আমাৰ এটা কথা আহি পৰে মানে আমি দানাখিনি যে কিছুমান কিনা দানা বা আমাৰ ঘৰুৱা দানা আৰু ভুচি এনেকুৱা মানে যিবোৰ গাহৰিৰ কাৰণে আহাৰ প্ৰস্তুত কৰা হয় এইবোৰ আমি মানে প্ৰথম অৱস্থাত আমি চাব লাগে যে কিমানটো লিমিটত আমি দিলে ভাল হয় আজি আপোনালোকক মই দেখাম যে বিশেষ ইমান ভিডিঅ'টো মই ইমান দীঘলীয়া নকৰোঁ আজি প্ৰথম ভিডিঅ'টো হ'ব মোৰ যে কচু আমাৰ কাৰণে গাহৰিৰ কাৰণে কিমান ভাল আৰু কিমান কি কি কৰে সেইটো মই অলপ আপোনালোকক আজি অকণমান দেখাম আৰু কচুৰ লগত মানে চাব গ'লে মানে কি দিব লাগে কি নিদিব লাগে সেইখিনি মই অকণমান আপোনালোকক থুলমূলকৈ ক'ম আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক যিটো দেখিছে এইটো হ'ল আমাৰ কচু আৰু এই কচুটোৰ লগত আমি কি কি দিব লাগে মই সেইটো আজি অকণমান আপোনালোকক দেখাই দিছোঁ চাওক মানে এনেকৈ ভুচি যদি আছে ভুচি লৈ ল'ব পাৰে আৰু এইটো কিনা এটা ফিড হয় কিনা ফিডটো আৰু এইটো ফিডটো ইমান দিব নালাগে আপোনালোকক কিমানটো দিব লাগে কি কৰিব লাগে সেইটো মই দেখাই আছোঁ আৰু এনেকৈ ফিডটো হ'ব আৰু এইটো ভুচি আৰু এইফালে কচু ইয়াৰ লগত আপোনালোকে ভালকৈ যদি মিক্স কৰি পিনে যদি দিয়া হয় তেতিয়াহ'লে আপোনালোকে খোৱা খাদ্যটো চাব গাহৰিকেইটাই কিমান ধুনীয়াকৈ খায় এনেকৈ লৈ ল'ব পাত্ৰটো আৰু এনেকৈ আৰু ইয়াৰ আপোনালোকে এতিয়া মই দিয়া মতে মই প্ৰথম মই একাপ দিওঁ আৰু একাপ লগতে দিওঁ তাৰপাছত লছ নহ'বৰ কাৰণে কচুটো যিটো আমি কচুটো বনাওঁ সেই কচুটো লছ নহ'বৰ কাৰণে আপোনালোকে কেনেকৈ বনোৱাৰ পাছত কিমানটো জোখত দিলে আপোনালোকে গাহৰিকেইটাই খাব আৰু লিমিট ৱাইজ আপোনালোকে গাহৰিকেইটাক দি যাব ফাইনেলি মই চকাপ লৈ ল'লোঁ আৰু চকাপ লৈ লোৱাৰ পাছত আৰু চকাপ লৈ যোৱাৰ পাছত ওচৰৰ যিটো পাত্ৰ থাকে পাত্ৰ পানীখিনি সদায় চাফকৈ ৰাখিব আৰু চাফকৈ ৰাখি ইয়াত যিমানটো পাৰে মানে প্ৰথম অৱস্থাত এইখিনি গুলি ল'বলৈ চাব এইখিনি প্ৰথম গুলি ল'ব ধুনীয়াকৈ এনেকৈ এনেকৈ পূৰা ধুনীয়াকৈ গুলি ল'ব এতিয়াও শুকান হৈ আছে আৰু অলপ পানী দি দিছোঁ আৰু সদায় যিখিনি পানী এনেকৈ মিক্স কৰিব সদায় চব বস্তু চফাকৈ ৰাখি পিনে ফাৰ্মিং কৰিবলৈ চাব তেতিয়া অন্ততঃ অকণমান ভাল হয় আৰু গাহৰিকেইটা দেখিছেনে গাহৰিকেইটা পূৰা খাবলৈ একদম বিচাৰিছেই আৰু এনেধৰণে আপোনালোকে ঘৰুৱাকৈ সৰুকৈ কম
যিমানটো পাৰে আপোনালোকে এনেকৈ ইনভেষ্ট কৰি হ'লেও ভাল এটা মানে গাহৰি ফিডৰ লগত গাহৰি কচু আৰু গাহৰি ভুচিৰ লগত ভুচি মিক্স কৰি এনেকৈ ভালকৈ এটা আহাৰ প্ৰস্তুত কৰিব পাৰে। ফাইনেলি এনেকুৱা হৈ গ'ল এইখিনি। আৰু এতিয়া মই দিম, চাব কেনেকৈ দিম। তাৰপিছত এইখিনি প্ৰথমতে ওচৰত থৈ লওঁ আৰু মদটো লৈ লওঁ। এই যিখিনি কচু এইখিনি দেখিছে, এইখিনি দেখিছেনে, এই কচুখিনি প্ৰথম মই দি যাম আৰু এইভাগে এইটো দি যাম আৰু এনেকৈ। আৰু ফাইনেলি যিটো মই ইয়াত থৈছিলোঁ মোৰ ভাগৰ দানাখিনি ফিড গডৰেজ দানা আৰু ভুচিখিনি এনেকৈ ধুনীয়াকৈ চপিয়াই দিম। চাই থাকক, এই বস্তুটো কচুৰ লগত আপোনালোকে কচুটো লছ নহ'বৰ কাৰণে বনোৱাৰ পাছত প্ৰথম মুখ নিদিয়ে বাৰু, মই আকৌ এবাৰ দেখাই দিম। এয়া দেখিছেনে, কচুটো এতিয়ালৈকে দিয়া নাই, ইয়াত মই দানা কেইটামান দি দিম এতিয়া চাব, এইটো কচুটো তেতিয়া লছ নহয়। আৰু আপোনালোকে এনেধৰণেও ফিডটো ঘৰতে ভালকৈ দিব পাৰে। আৰু এতিয়া চাওক ইমান ধুনীয়াকৈ সুন্দৰকৈ খাইছে। নেক্সট আহিব মোৰ এফালে গাইজনী আৰু মই পাঠাটো লগতে ৰাখিছোঁ। এতিয়া মই দি লওঁ বা হ'লেও আপোনালোকক দেখাই দিছোঁ, এইফালে আৰু অকণমান দি দিওঁ। প্ৰথম এনেকৈ দি দিয়া হয়, কিন্তু হ'লেও ইমান জুতি লোৱা নাই। তাৰপাছত চাব আপোনালোকে, চাওক এতিয়া সদ্যহতে কচুটো যে ডাইৰেক্ট দিয়াৰ কাৰণে খোৱা নাই, কিন্তু আপোনালোকে হ'লেও অকণমান টেষ্ট কৰিছে। যেতিয়া মই এই দানাখিনি যিভাগে বনাইছিলোঁ গডৰেজৰ হেৰিয়ে, এইভাগে মই যেতিয়া দি দিম, তেতিয়া চাওক এতিয়া খোৱা খাদ্যটো চাওক, মানে কচুটো আপোনালোকে বনোৱাৰ পাছত লছ নহ'বৰ কাৰণে মই এইটো আজি ভিডিঅ' সৰুকৈ অকণমান বনাই দিছোঁ। আৰু ভুচিয়ে গডৰেজে মিক্স কৰি থোৱা দানাটোৰ লগত অকণমান এনেকৈ বনাই দিছোঁ। ইয়াতো অকণমান দি দিওঁ, ইয়াতো অকণমান আৰু কেইটামান দি দিওঁ। চাওক খোৱা খাদ্যটো চাওক কিমান সুন্দৰকৈ খাইছোঁ। আৰু ফাইনেলি পোৱালিকেইটা আছে, পোৱালিকেইটাকো অকণমান দি দিওঁ, পোৱালিকেইটাকো অলপ অকণমান দি দিওঁ, ইহঁতিও খাওক অকণমান। আৰু এতিয়া মাকে গাখীৰ খাই আছে, লগে লগে আহি খাবহি চাই থাকক, এয়া খাইছে এইভাগে। আৰু এইফালে আহিছে পোৱালিকেইটা, এতিয়া মাকে অন্ততঃ অকণমান খাই দিছে। কচুৰ লগত ভালকৈ এনেকৈ আপোনালোকে যদি মিক্স কৰি পিনে এনেকৈ দিয়া হয়, তেতিয়া আপোনালোকৰ দানাটো লছ নহয়। আৰু পকা পৰি গৈছে, পৰিলেও একো নাই, পাছত এনেকৈ পৰি যোৱা দানাখিনি এনেকৈ যদি পকা বনাই থয় তেতিয়াহ'লে এনেকৈ সুন্দৰকৈ এনেকৈ খাবলৈ লয়। আৰু ফাইনেলি এতিয়া চাওক পুৰা কাজিয়া লাগি গৈছে। যিটো আপোনালোকে এতিয়া মই দেখাইছোঁ যে কচু ভুচি গডৰেজ দানাৰ লগত এনেকৈ মিক্স কৰি পিনে যিটো কচু খোৱালে আমাৰ গাহৰিকেইটাৰ গ্ৰোথটো কি হয়, মই সেইটো কথা আজি অকণমান ভালকৈ আপোনালোকক বুজাই দিছোঁ। চাওক আমাৰ গাহৰিয়ে যেতিয়া কচুটো খালে আমাৰ গাহৰি প্ৰথম পেট চাফা হয়, আৰু পেট চাফা হোৱাৰ লগে লগে ইয়াৰ কি হয়, প্ৰথম অৱস্থাৰ পৰা ইহঁতৰ গঠনটো আকাৰ আকৃতি মানে চৰ্বিটো হ'বলৈ ধৰে। আৰু যিমান কচুটো হ'ল গাহৰিৰ কাৰণে এটা প্ৰিয় বস্তু, কিন্তু কচুটো যিমান পাৰে সিমান অকণমান কমকৈ হ'লেও খোৱাব লাগে। আৰু মানে এতিয়া মইতো সদ্যহতে মোৰ এয়া মই মাইকী পোৱালি উলিয়াবৰ কাৰণে ৰাখিছোঁ, আৰু মই কচুটো প্ৰায় প্ৰতিদিনাই খুৱাওঁ, কিন্তু এতিয়ালৈকে মোৰ কচু খুৱাই আছোঁ যদিও ইমান এফেক্ট হোৱা নাই। আৰু গাহৰিজনী ঠিকে থাকে আছে, এতিয়া মিনিমাম 5 মাহ ওপৰ হ'ব হ'ল এতিয়া সদ্যহতে। আৰু চাওক যিমানে আপোনালোকে গাহৰি এই কচুৰ লগত যিটো আমাৰ দানাবিলাক মই মিক্স কৰি আপোনালোকক এনেধৰণে যিটো দেখালোঁ গডৰেজ আৰু ভুচিটো, তেনেকৈও আপোনালোকে দিব পাৰে, নাইবা আপোনালোকে লগতে আপোনালোকক মই আকৌ এবাৰ ক'ব দি কৈ দিওঁ, ইয়াৰ লগতে আপোনালোকে ভুচি দানা মিক্স কৰি পিনে এনেকৈ এক্সট্ৰাকৈ নিদি পিনে একেলগতে যদি বনাওঁ বুলি ভাবে বনাব পাৰে, কিন্তু মই দিয়া মতে মোৰ এইটোত মানে মই যিমানটো দিওঁ সিমানটো অলপ মানে গ্ৰোথটোৰ কাৰণে দি দিওঁ এক্সট্ৰাকৈ। ইয়াৰ লগত মই এতিয়ালৈকে এইখিনি নৰ্মেলি মই অকল ভুচি কচুৱে বনাই থৈছোঁ, যেতিয়া মই দিওঁ প্ৰথম আপোনালোকক যেনেকৈ দেখাইছিলোঁ তেনেকৈ মই দি যাওঁ।
ফাইনেলি আপোনালোকে যেতিয়া দানাবিলাক এনেকৈ দিব, সব এক্সট্রা এক্সট্রাকৈ দিছিলোঁ, কিন্তু মোৰ এতিয়া পকা বনোৱা হোৱা নাই, সেইকাৰণে মোৰ অকণমান প্ৰব্লেম হৈ আছে। আৰু চাইডকেইটা বনাইছিলোঁ, এবাৰ ভাঙি দিলে, আৰু নেক্সট আকৌ বনাব লাগিব সেইকেইটা দানা দিয়া পাত্ৰ হেৰি। এতিয়া আপোনালোকৰ কচু, মেইন কথাটো হ'ল যে কচুটো আপোনালোকে পৰাপক্ষত খোৱালে গাহৰি ভাল হয়, মানে গ্ৰ'থটো আপোনালোকৰ চৰ্বিটো যিটো হয় সেইটো আপোনালোকৰ বাঢ়িব ধৰে, আৰু পেটটো মানে একদম পূৰা শকত হ'ব, আৰু ইমান হেৰি নহয়, আৰু যিমানটো হয় আপোনালোকৰ গাহৰি গঠনবিলাকো ঠিকে থাকে থাকিব। আৰু ফাইনেলি এতিয়া পোৱালিকেইটা চাওক, পোৱালিকেইটাও কচু খায়। মই প্ৰথম অৱস্থাত ভাবিছিলোঁ চাগে সিহঁতক দানা দিছিলোঁ, ভুচি দানা দিছিলোঁ, তেতিয়া অলপ কমকৈ খায়। যেতিয়া কচুটো অকণমান লগত মিক্স কৰি দিওঁ তেতিয়া কি হয় মানে একদম পূৰা সিহঁতক খোৱা খাদ্যটো বহুত ফাষ্ট হয়। কচুটো আপোনালোকে পোৱালিক খুৱাওঁ বুলি ভাবিলে খুৱাব পাৰে, লগতে এইটো কথাও কৈ থৈছোঁ, মই খুৱাই আছোঁ আৰু এতিয়ালৈকে মই প্ৰমাণ পাইছোঁ কচু খাইছোঁ যদিও ইমান ৰিয়েকশ্যন বেয়া হোৱা নাই, চব ভালেই আছে, পোৱালিকেইটা ঠিকে থাকে হৈ আছে। আৰু এনেধৰণেও আপোনালোকে ঘৰতে থলুৱাকৈ আপোনালোকে মানে বনাব পাৰে গাহৰি দানা। আৰু মোৰ ভিডিঅ'টো আজি মই ইমান দীঘলীয়া নকৰোঁ বুলি ভাবিছিলোঁ, কিন্তু দীঘলীয়া হৈ গ'ল। আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব, আৰু কাষত থকা বেল আইকনটো দবাই দিব। আৰু চাওক মোৰ ভিডিঅ'টো অলপ, আৰু মই আপোনালোকক দেখাই আছোঁ আৰু অকণমান। ফাইনেলি মই গোটেই কথাখিনি ক'লোঁ যে অকণমান কচুৰ লগত আজি মই অলপ সৰুকৈ ভিডিঅ' এটা বনাই দিছোঁ, আৰু চাই থাকক এতিয়া মোৰ পাছফালে এনেকৈ পূৰা গাহৰিয়ে খাই আছে। আৰু যিমানটো মই পাৰিছোঁ যে ঘৰুৱাকৈ থলুৱাকৈ অকণমান বনাবলৈ অকণমান চেষ্টা কৰোঁ, আৰু ফিটবিলাকো অকণমান আছে যদিও প্ৰায় সেই ফিটটো ইমান নোখোৱাওঁ, কাৰণ সিহঁতি ফিটটো খোৱালে অকণমান ফুলি যায়, আৰু ফুলি গ'লে সিহঁতৰ গাত জোৰটো ইমান নাথাকে, সেইকাৰণে অকণমান থলুৱাকৈ ঘৰুৱাকৈ যিমানটো পাৰিছোঁ ইমান তেনেকৈ খোৱাবলৈ অকণমান চেষ্টা কৰিছোঁ, কাৰণ সিহঁতৰ সতেজ হৈ থাকক, মানে অকণমান যে গাত অকণমান এনাৰ্জি থাকক, আৰু মানে গাহৰিকেইটা যিমানটো যি হওক মানে ফাৰ্মিংটো অকণমান কমৰ পৰাই অকণমান ষ্টাৰ্ট কৰি আছোঁ। আৰু মোৰ ভিডিঅ'টো আপোনালোকে চাই যাব, আৰু এনেধৰণে মই বনাই যাম আৰু ভিডিঅ'বিলাক। আৰু আজি ইমানে আৰু, থেংক ইউ। বনাই পিনে মই গাহৰিক দানা দিয়া হ'ল, আৰু সেইকাৰণে তৰুটো সম্পূৰ্ণ আছিলে বনোৱাই, তাৰপিছত এতিয়া এইফালে দানা দিলোঁ। দানা দিওঁতে অকণমান মই দেখাই দিওঁ, ইয়াৰ কচু আমি কচুৰ লগত আমি কি দিব লাগে। প্ৰথম অৱস্থাত আমি পানী দিওঁ, পানী মই এইটো তৰুটো চাই পিনে মই পানী মানে মোৰ দিয়া হয় দুটিং পানী দিয়া হয়, আৰু কচুটো ফুল আপোনাৰ মই দেখাত মই এক ঠেলা কচু অনা হয়, এই ঠেলাখনত এক ঠেলা কচু অনা হয়, আৰু অনাৰ পাছত সেই ঠেলাখনৰ কচুখিনি আৰু এই গোটেই তৰুটোৰ কাৰণে হয়হে, সেইকাৰণে মই দুটিং পানী দিওঁ। আৰু ইয়াৰ লগত দি লওঁ প্ৰথম পানী দি ইয়াৰ পাছত চৌদা খাৰ, যিটো আমি চৌদা খাৰ বুলি কওঁ, আৰু নিমখ, সেইটো মই দেখাইছোঁ অলপ চাওক। এইটো হ'ল আমাৰ নিমখ আৰু চৌদা খাৰ ইয়াতে আছে, ইমান আপোনালোকে চৌদা খাৰটো দেখিছেই চাগে, এইটো হ'ল চৌদা খাৰ, এইটো হ'ল নিমখ। আৰু ইয়াক আমি কম পৰিমাণে ইমান নিদিওঁ, কম পৰিমাণে এনেকৈ তৰুটোত কম পৰিমাণে আমি দিয়া হয়, আৰু বিশেষ মানে এনেকৈ বনোৱাটো অকণমান দেখাই দিছোঁ আৰু কেনেকৈনো বনাওঁ, আৰু এনেকৈ বনোৱা হয় আৰু, অলপ চাই দিওঁ চাওক।